ওলাই আহিছোঁ আজি তিনিচুকীয়ালৈ। এতিয়া ডুমডুমাৰ পৰা গৈ আছোঁ, বৰসাপজান পাইছোঁহি। এতিয়া আমি তামুলী হোটেল পাম নেকি? অঁ, তামুলী হোটেল পামগৈ। এতিয়া আমি ঘূৰোতে চাহ খাম তাত। তাৰপিছত আমি গৈ আছোঁতো ক'ত পাইছোঁহি? এই বৰসাপজানেই হয়, সেই কোৱা নাই। এতিয়া লং চোৱাল এণ্টাৰ হ'লোঁ আৰু। ধৰা গান বজাওঁ ন? হে, ৰাজবীৰ আহমেদৰ গান শুনি আছোঁ আমি। ৰাজবীৰ আপোনালোকেও শুনক। এইফালে এইফালে দেখাই নতুন বছৰ, নতুন জোশ, নতুন ব্লগ আহি আছে, চাই থাকিব। এতিয়া আমি আহি পালোঁ তিনিচুকীয়া আৰু আমি গাড়ী পাৰ্কিং কৰি ললোঁ। এতিয়া যাম, অকণমান চাহ খাম আৰু লগতে শ্বপিং টপিং কৰিম। আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষত। আমি আছোঁ L&B সুইটছ, মিঠাই খালো, চাহ খালো। ক্যা বলতে চকলেট চান পকোড়ি, চকলেট চান পকোড়ি। খালো মেলিলো চাহ L&B সুইটছত। আজি কাবাব খাম, কাবাব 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 কাবাব, বিরিয়ানি কাবাব, মোমোজ। তারপর আমি বিশাল মার্কেটের ফলে গলো আর অলমান শপিং করলো। Never break, always fight, never quit, do it right, play the game, win it life, have no shame, there's no time, feel the pain, live the grind, I could change, in my mind, pick a lane, commit and climb, the only way, to win it life, I never miss, that's fact, taking big swings, put your hand to the bat, put me in the ring, you'll go out in a bag, cause I sing what I mean and I bring it to the mad light. Ain't got time to kill, I got time to feel. I took a red pill, I know life's short, so I wanna live real. But how's it supposed to feel?
প্ৰথম আমি সেভ কৰিলোঁ আমি খাম এইটো সেভ পুৰি কি খাবা সেভ পুৰি সেভ পুৰি এইটো হৈছে চিজৱালা সেভ পুৰি ৰঙীলা ভাইয়ে খুৱাই আছে আমাক ৰঙীলা ভাই বনাইছে বহুত বঢ়িয়া বনাই ভাই আমি য'ত খালোঁ এইটো এটা চাট হাউচ নহয় এইটো এটা সৰু ফুড কোৰ্ট হয় ঠেলাতে বহে তেওঁৰ নাম হৈছে ৰঙীলা চাটৱালা তেওঁক আপোনালোকে পাব সদায় টাইমিংটোতো মই কৈ দিছোঁ সদায় আপোনাৰ ছুপাৰ মাৰ্কেটৰ অপজিটতে থাকে আমাৰ বজাৰ চজাৰ কৰা হৈ গ'ল আৰু আমি মিক চাট খালোঁ আৰু চেপ পুৰি খালোঁ চিজৱালা চিজৱালা চেপ পুৰি এতিয়া আমি ঘৰলৈ বুলি ৰিটাৰ্ণ কৰিছোঁ জাম্পাৰ ৰেড কেপ ৰেড জাম্পাৰ মোৰ শাহুমায়ে দিছে আৰু কেপটো মোৰ ৱাইফে দিছে মেচিং মেচিং হেল্ল' গাইজ আমি আহি পাই গ'লোঁ ঘৰ আৰু মই পিন্ধি আছোঁ ৰেড কেপ যিটো মই বিশালৰ পৰা আনিছিলোঁ আজি শ্বপিং কৰি আৰু এইয়া পৰিস্মিতা কিবা কৰি আছে আমি অলপমান শ্বপিং কৰিলোঁ চাট খালোঁ তাৰপিছত চেপ পুৰি খালোঁ আপোনালোকে দেখিলে আৰু আমি এতিয়া ঘৰত একো খাব মন নাই যোৱা পেট ফুল দেখুৱাম আপোনাক নেক্সট ভিডিঅ'টো দেখাম চাই থাকিব।